মই আপোনালোকৰ জৰিয়তে ৰাইজক জনাব বিচাৰিম যে 8 নৱেম্বৰ অৰ্থাৎ কালিৰ দিনটোত আমাৰ 28 নং গোহাঁইগাঁও সমষ্টিৰ খসৰা ভোটাৰ তালিকাখন প্ৰকাশ পাইছে। ইতিমধ্যে আপোনালোকে জানে যে আমাৰ খসৰা ভোটাৰ তালিকা প্ৰকাশ কৰাৰ দিনটো হৈছে 1 নৱেম্বৰ, কিন্তু আমাৰ যিহেতু 28 নং গোহাঁইগাঁও সমষ্টিত উপনিৰ্বাচন চলি আছিলে, গতিকে উপনিৰ্বাচন চলি থকা সমষ্টিকেইটাত 8 নৱেম্বৰ দিনটোত খসৰা ভোটাৰ তালিকা প্ৰকাশ কৰাৰ বাবে ধাৰ্য কৰা হৈছিলে। আৰু সেই নিৰ্দেশ অনুসৰি আমি যোৱাকালি অৰ্থাৎ 8 নৱেম্বৰৰ দিনটোত আমি খসৰা ভোটাৰ তালিকাখন প্ৰকাশ কৰিছোঁ, আৰু সেইখন হৈছে 28 নং গোহাঁইগাঁও সমষ্টিৰ বাবে। আৰু এই ভোটাৰ তালিকাখন খসৰা প্ৰকাশ পোৱাৰ পিছত আপোনালোকৰ যদিহে কিবা দাবী বা আপত্তি আছে, যেনে ধৰক দাবী হ'ব পাৰে নাম অন্তৰ্ভুক্ত কৰিবৰ বাবে, বা আপত্তি হ'ব পাৰে কোনোবা নাম কৰ্তন কৰিবৰ বাবে, এই দাবী আৰু আপত্তিৰ যদিহে আপোনালোকৰ এপ্লাই কৰিব বিচাৰে, এই দাবী আৰু আপত্তিৰ ক্ষেত্ৰত সেই এপ্লিকেশ্যনসমূহ আমি গ্ৰহণ কৰিম 30 নৱেম্বৰৰ ভিতৰত। পুনৰ কৈছোঁ, 30 নৱেম্বৰ মঙলবাৰ পৰ্যন্ত এই দাবী আৰু আপত্তিৰ আমি এপ্লিকেশ্যনসমূহ গ্ৰহণ কৰিম, আৰু সেইখিনি আমি হিয়াৰিঙৰ জৰিয়তে নিষ্পত্তি কৰিম। আৰু এইদৰে নিষ্পত্তি কৰাৰ পিছত আমাৰ সম্পূৰ্ণ যিখন ভোটাৰ তালিকাখন প্ৰকাশ পাব 5 জানুৱাৰী 2022 চনত। আৰু লগতে মই জনাব বিচাৰিম যে ভোটাৰ তালিকাক নতুন নামভৰ্তিকৰণৰ বাবে অৰ্হতাপূৰ্ণ দিনটো ধাৰ্য কৰা হৈছে 1 জানুৱাৰী 2022। গতিকে আমি আমাৰ গোহাঁইগাঁও নিৰ্বাচন জিলাৰ তৰফৰ পৰা জনাবলগীয়া ইমানেই আছিলে। ধন্যবাদ। 190640 খসৰা অনুসৰি 190640, তাৰে ভিতৰত পুৰুষ হৈছে 97672, পুৰুষৰ সংখ্যা, পুৰুষ ভোটাৰৰ সংখ্যা 97672, আৰু মহিলা ভোটাৰৰ সংখ্যা হৈছে 92966। পুনৰ জনাব বিচাৰিম, পুৰুষ ভোটাৰৰ সংখ্যা হৈছে 97672, আৰু মহিলা ভোটাৰৰ সংখ্যা হৈছে 92966। লগতে তৃতীয় লিংগৰ দুজন ভোটাৰো আছে, এই সকলো মিনি আমাৰ মুঠ ভোটাৰ খসৰা অনুসৰি 190640। দিয়ক, আৰু এটা কথা জনাব বিচাৰিম, দাবী আৰু আপত্তিৰ আপোনালোকৰ যি এপ্লিকেশ্যনসমূহ, সেয়া আপোনালোকে আমাৰ ইয়াৰো অৰ্থাৎ ইলেক্টৰেল ৰেজিষ্ট্ৰেশ্যন অফিচাৰ, আমাৰ গোঁসাইগাঁও ইলেকশ্যন অফিচাৰজনেই 28 নং সমষ্টিৰ বাবে ইয়াৰো অৰ্থাৎ ইলেক্টৰেল ৰেজিষ্ট্ৰেশ্যন অফিচাৰ, গতিকে আমাৰ ইলেকশ্যন অফিচতো আহি তেওঁলোকে এপ্লিকেশ্যনসমূহ দাখিল কৰিব পাৰিব, অথবা লোকেল যি বি এল অ' আছে, বুথ লেভেল অফিচাৰ, প্ৰতিটো ভোট কেন্দ্ৰৰ যিজন বুথ লেভেল অফিচাৰ, সেই বি এল অ'জনৰ সন্মুখতো আপোনালোকে সেই এপ্লিকেশ্যনসমূহ